আজি আমি টুথব্ৰাছ পেইন্টিং কৰিম অন লেটাৰ C and cat. কি কৈছা? কি কাটিছা? কি কাটিছা? হা? মেও বনাবা নি? কি আঁকিছা? কি কাটিছানো? কি কাটিছানো? কি বনাবানো? কৰিবানে? কি কালাৰ কৰিবা? গ্ৰীণ কৰিবা? ওকে। কৰিছানে? দেহা মানুহ? কি কালাৰ কৰিছা এইটো? কি কালাৰ হয় দেহা? য়েলো। কি কালাৰ কৰিছা? এইটো কি কালাৰ? হা? কি বনাইছা? ককমইনা? এইবোৰ কি কৰিলা? কি কালাৰ দিছা? ৰুহি? ইহি ৰাম ৰাম। ৰাম ৰাম। গোটেইজনী অৱস্থা হাতখন দেখাই দিয়াচোন চাওঁ। হাতখন চাওঁ। ভগৱান। ৰাম ৰাম। কালাৰ কৰি কলিজা ইছ ৰাম ৰাম। হাতখন ধুনু লাগিছে দেই। তুমি হাততে কালাৰ কৰিছা যে। গালতো কালাৰ কৰিলাচোন। ছি ছি। ছি ছি। ভগৱান। তোমাৰ হাতত কালাৰ কৰিছা নেকি? হাতত কালাৰ কৰিলা আৰু তুমি এইটো কি বনালা? কি বনালা আজি? চিফৰ কি বনালা? চিফৰ কি বনালা নে আজি লেতেৰা হ'লা? ছি ছি। চিফৰ কি? মেও মেও কৈ দিয়া। মেওটো কেনেকৈ মাতে? মেও মেও। তুমি আৰু কি কৰি আছা এতিয়া? ছি ছি। বাই কৈ দিয়া। বাই কৈ দিয়া। এয়া আমি আজি কেট আৰু চি বনালোঁ টুথব্ৰাছেৰে। কিন্তু বনোৱাৰ পিছতে কাম বাঢ়িল। ৰুহিক গা ধুৱাব লগা হ'ল, টেবুল ক্লথ ধুব লগালে হ'ল। বাই